যিমান সময় বাগৰিছে সিমান মিছা বুলি প্ৰমাণ হৈছে। 1,90,00,000 কলৈ গ'ল? স্বাভাৱিকতে প্ৰতিজন অসমীয়াই প্ৰশ্ন সুধিবই, মিছা কথা কিয় কৈছে? হে, মিছা কথা কোৱা উচিত নহয় জাতিটোক লৈ। নিজৰ ব্যক্তিগত স্বাৰ্থ, ৰাজনৈতিক স্বাৰ্থ সিদ্ধিৰ বাবে এটা জাতিক, শান্তিপ্ৰিয় জাতিক ভুল কথা কৈ, মিছা কথা কৈ ভুল পথে পৰিচালনা কৰাটো অন্যায়, এইটো জাতীয় অপৰাধ। গতিকে সেইকাৰণে অকল ময়ে নহয়, প্ৰতিটো স্থানতে এই প্ৰশ্ন উঠিব। এতিয়া 1,90,00,000 এই সংখ্যাটো ক'ত পালে, হয়নে বাৰু? আৰু ভিত্তি কি আছিলে, হয়নে? গতিকে সেইকাৰণে এইবিলাক হৈছে মৌলিক প্ৰশ্ন, যাই কি নহওক চৌদিশে বিজেপি। গতিকে বিজেপিক উন্নয়নৰ স্বাৰ্থত আৰু আমাৰ উঠি অহা যিবিলাক ভোটাৰ, ইয়াং ভোটাৰ, যুৱক যুৱতী, ছাত্ৰ ছাত্ৰী, তেখেতসকলৰ যাতে ভৱিষ্যতৰ দিনত নিবনুৱা জীৱন কটাব নালাগে, প্ৰত্যক্ষ পৰোক্ষভাৱে তেখেতসকলৰ কৰ্মসংস্থাপন মৰ্যাদা সহকাৰে দিয়াৰ বাবে ইতিমধ্যে আমাৰ মোদী ডাঙৰীয়াই লক্ষ্য স্থিৰ কৰিছে। গতিকে বিজেপি চৰকাৰে আগন্তুক দিনত আমাৰ উঠি অহা ছাত্ৰ ছাত্ৰীসকলক, আমাৰ যিসকল যুৱক যুৱতী নিবনুৱা, সকলোকে কৰ্মসংস্থাপন প্ৰদান কৰিব আৰু সন্মান সহকাৰে জীৱনৰ বাটত আগবাঢ়ি যাবলৈ তেখেতসকলক সুন্দৰ সুযোগ প্ৰদান কৰিব।